আগামী নয় নভেম্বর গুয়াহাটিতে বায়ুসেনার এক এয়ার শো এবং অংশ নেবে বায়ুসেনার শতাধিক এয়ারক্রাফট রাফাল সুখই রাফাল সুখোই মিগ যুদ্ধ বিমান ছাড়াও দেখা যাবে আপাচি আটাক হেলিকপ্টারকেও এই উপলক্ষে গুয়াহাটির লাচিত ঘাটে চলছে ভারতীয় বায়ুসেনার অনুশীলন গুয়াহাটির আকাশে শোনা যাচ্ছে যুদ্ধ বিমানের গর্জন শনিবারের এই অনুষ্ঠানে মুখ্য অতিথি হিসেবে উপস্থিত থাকবেন মন্ত্রী রাজনাথ সিং এই সমস্ত বিষয় নিয়ে কথা বলবো টেলিফোন লাইনে রয়েছে প্রতিনিধি বঞ্জিত বঞ্জিত ইতিমধ্যেই যেই আওয়াজ আমরা প্রায় গোহাটির সকল মানুষ শুনতে পাচ্ছে এবং যা রয়েছে আগামী দিনে কি জানা যাচ্ছে জানি অনুশীলন চলছে অর্থাৎ রাজনাথ সিং আহিব ন তারিখে গুয়াহী আর রাজনাথ সিং প্রতিরক্ষামন্ত্রীগী অহার দিনটতেই গুয়াহীত উদযাপন করা হব তিরানব্বই সংখ্যক ভারতীয় বায়ুসেনার প্ৰতিষ্ঠা দিৱস আৰু সেই প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আজিৰ দিনটোত এয়া পৰিৱেশ অনুকূলন ইতিমধ্যে আৰম্ভ কৰা হৈছে বিভিন্ন শিক্ষানুষ্ঠানৰ পৰা শিকাৰ্থীখন আহিছে গুৱাহাটীৰ লাচিত ঘাটত এই আয়োজন কৰা হৈছে যি আয়োজনৰ জৰিয়তে ভাৰতীয় বায়ু সেনাৰ আৰু পৰাক্ৰমৰ সুৰক্ষা প্ৰদান কৰি আহিবলৈ বায়ু সেনা সক্ষম বায়ু সেনাৰ শক্তিকেয়া প্ৰদৰ্শন কৰাৰ চেষ্টা কৰা হৈছে আমি লাচিত ঘাটৰ পৰিৱেশ আপোনালোকক দেখুৱাইছো এয়া হৈছে লাচিত ঘাটৰ সন্মুখত ইয়াত যিসকল অতিথি উপস্থিত থাকিব যিসকল অভ্যাগত উপস্থিত থাকিব তেওঁলোকৰ সন্মুখত এই ধৰণেই অহা ন তাৰিখে ৰাজনাথ সিঙৰ উপস্থিতিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ উপস্থিতিত এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হব প্ৰায় তিনি হাজাৰ লোকক ইয়াৰ পৰা ইয়ালৈ আমন্ত্ৰণ জনোৱা হৈছে আৰু সৰ্বমুঠ পঁয়সত্তৰখনকৈ বিমানৰ জৰিয়তে যুদ্ধ বিমানৰ জৰিয়তে এই সমৰকলা তেওঁলোকে ইয়াত প্ৰদৰ্শন কৰিব তাৰ কাৰণে প্ৰস্তুতি ইয়াত চলিছে আৰু বিগত কেইবাটাও দিন ধৰি দেখিবলৈ পোৱা গৈছিল গুৱাহাটীৰ আকাশমাৰ্গত এই ধৰণে যুদ্ধ বিমানৰ চলাচল আৰু আজিৰ দিনটোৰ পৰিৱেশ আমি দেখুৱাইছো আজিৰ দিনটোত এয়া ইতিমধ্যেই

হয়ে গেছে সুন্দরবাদ বঞ্জির সঙ্গে থাকার জন্য এবং যেই ছবি আমরা দেখতে পাচ্ছি ইতিমধ্যেই কিন্তু সেই অনুশীলন শুরু হয়ে গিয়েছে আবারও চলে যাবো বঞ্জিতের কাছে বঞ্জিত ইতিমধ্যেই রাজনাথ সিংহ সেখানে আসবেন প্রতিরক্ষা মন্ত্রী এ বিষয়ে কি আপডেট রয়েছে কতটা কি প্রস্তুতি রাখা হয়েছে সেখানে হৈছে ভাৰতীয় বায়ু সেনাৰ ফালৰ পৰা সিঙক আদৰিবলৈ প্ৰতিৰক্ষা মন্ত্ৰীক আদৰিবলৈ তেওঁলোকৰ বিভাগীয় যিসমূহ অভিবাদন ইত্যাদি প্ৰদান কৰা হব তাৰ আখৰা ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে আৰু ৰাজনাথ সিঙৰ এই আগমনৰ জৰিয়তে তিৰান্নব্বৈ সংখ্যক ভাৰতীয় বায়ুসেনাৰ যি প্ৰতিষ্ঠা দিৱসৰ ইয়াত আয়োজন কৰা হৈছে সেই প্ৰতিষ্ঠা দিৱসৰ জৰিয়তে বিশ্বাসীক বায়ুখনৰ শক্তি কিমান আৰু এই সকলো সমৰকলা প্ৰদৰ্শন কৰা হব অহা ন তাৰিখে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ সন্মুখত গুৱাহাটীৰ লাচিত ঘাটত তাৰ কাৰণে এয়া প্ৰস্তুতি দেখুৱাইছো আমি আপোনালোকক পোনপটীয়াকৈ লাচিত ঘাটৰ পৰা বেছ ধন্যবাদ জন